নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ SHG প্ৰফাইল এণ্ট্ৰি সম্পৰ্কত। SHG প্ৰফাইল এণ্ট্ৰিত কণ্টেণ্ট যথেষ্টখিনি আছে, কিন্তু আমি সকলো কণ্টেণ্টেই আজি ভিডিঅ'টোত আলোচনা নকৰোঁ। প্ৰথমতে চাওক এক্টিভিটি মেনু স্ক্ৰীন ফৰ দ্য ইউজাৰ, নেক্সট আহিলে SHG হোম স্ক্ৰীন, নেক্সট চেঞ্জ ৰুল প্ৰচেছ, নেক্সট চিংক্ৰনাইজেশ্যন, নেক্সট আহিলে ক্ৰিয়েশ্যন অফ নিউ SHG বেচিক ডিটেইল স্ক্ৰীন, টপ আইকনছ, next is entry of SHG basic profile, entry of SHG address, entry of SHG bank, entry of SHG system tag ID, SHG view screen. এই গোটেইখিনি কাম আপোনালোকে লোকছত কৰিব পাৰিব, কিন্তু আজি ভিডিঅ'টোত আমি এক্টিভিটি মেনু স্ক্ৰীন ফৰ দ্য ইউজাৰ ইয়াত আমি চাম মাই মিটিংছ, মাই টাস্ক, SHG প্ৰফাইল চিংক্ৰনাইজেশ্যন আৰু ৰিপৰ্ট SHG মিটিং চিংক্ৰনাইজেশ্যন। এইকেইটা আইকনৰ ভিতৰত আপোনালোকে SHG প্ৰফাইল চিংক্ৰনাইজেশ্যনটোত আজি কেনেকৈ কাম কৰিব সেই সম্পৰ্কে চাওক। এতিয়া আপোনালোকে SHG প্ৰফাইল চিংক্ৰনাইজেশ্যনত যদি ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ এনেকৈ আহিব। ইয়াত আপলোড ডাউনলোড আৰু আপলোড দুটা অপশ্যন থাকিব, আপলোড ষ্টেটাছ, এপ্ৰুভেল ষ্টেটাছ, কমপ্লিট ডাটা আৰু মাষ্টাৰ ডাটা। এতিয়া কমপ্লিট ডাটাত আপোনালোকে ক্লিক কৰক। কমপ্লিট ডাটাত ক্লিক কৰিলে আপোনাৰ আণ্ডাৰত, যিহেতু আপুনি SHGৰ বুক কিপাৰ হয়, গতিকে আপোনাৰ আণ্ডাৰত কেইটা SHG আছে সেইটো এই SHG 0 দেখিছে নহয়, 0ত আপোনালোকৰ সেইটো ওলাই যাব। ডাউনলোড ছাকচেছফুলি এনেকৈ আপোনালোকক দেখুৱাব। তাত টিপিলে আপোনালোকে অলপ দেৰি ৰ'ব লাগিব, তাৰপিছত ডাটা ডাউনলোড ছাকচেছফুলি এনেকৈ আপোনালোকৰ ডাটা ডাউনলোড হ'ব। তেতিয়া আপোনালোকে চাওক আপোনাৰ যদি 5টা SHG আছে তেতিয়াহ'লে এই 5 এনেকৈ SHG 5 বুলি ইয়াত দেখুৱাব। যদি আপোনাৰ আণ্ডাৰত 6টা SHG আছে, মানে আপোনাক BPMৰ ফালৰ পৰা 6টা SHG এপ্ৰুভ কৰা হৈছে, তেতিয়াহ'লে SHG ইয়াত 6 দেখুৱাব, মানে যেইটা দিয়ে সেইটা দেখুৱাব। কোনকেইটা SHG আপোনাৰ আণ্ডাৰত পৰিছে সেইটো চাবলৈ আপুনি SHG ক্লিক কৰক, আৰু ক্লিক কৰাৰ লগে লগে এনেকৈ আপোনালোকৰ SHG নামবোৰ আহি যাব। এতিয়া ইয়াত চাওক এনেকৈ এলফাবেটিকেলি SHG নামখিনি আহিছে JKKL। এইটো মই আপোনালোকক এটা উদাহৰণহে দেখুৱাইছোঁ, এনেকৈ আপোনালোকৰ SHGবিলাক আহি যাব। এতিয়া আপোনালোকৰ SHGবিলাক অহাৰ পাছত এই কাষত আপোনালোকে দেখিছে গ্ৰীণ যিডাল লাইন আছে, এই গ্ৰীণ লাইনডাল দেখিলে আপোনালোকে এটা কথা জানিব, এতিয়ালৈকে ইয়াত কোনো ধৰণৰ ডাটা ভৰোৱা নাই। যেতিয়া ডাটাখিনি ভৰাব তেতিয়া এই কাষৰ যিডাল লাইন হয়, এই কাষৰ লাইনডাল হালধীয়া হৈ যাব। এতিয়া ইয়াত চাওক এইটো যিটো জ্যোতি মহিলা SHG, এই SHGটো কেতিয়া খোলা হৈছে এইটো ইয়াত লিখা আছে। এনেকৈ গোটেই SHG তথ্য যিটো কোড নাম্বাৰটো এনেকৈ চাওক, এই কোড নাম্বাৰ এনেকৈ তলত আহি যাব, আৰু ডেটটো যিটো এষ্টাব্লিছ ডে সেইটো আহিব। ফুল চাৰ্কুলটোত চাওক মেম্বাৰ কিমান আছে, ইয়াত 12 মেম্বাৰ, গতিকে 12 দেখুৱালে। এতিয়া এই 3টা ডটত যদি আপুনি টিপে তেতিয়াহ'লে এই যিটো জ্যোতি মহিলা SHG, এই মহিলা SHGটোৰ বিশেষ আপোনালোকে তথ্যখিনি পাব। সদস্যসকলৰ সম্পূৰ্ণ ডাটা আপোনালোকে ভৰাব লাগিব, গতিকে তাত আপোনালোকে ক্লিক কৰক। তাত ক্লিক কৰিলে আপোনালোকৰ এনেকৈ এটা পেজ আহিব, যিটো পেজত যিসকল মেম্বাৰ্ছ, সেই মেম্বাৰ্ছবিলাকৰ এনেকৈ নাম আহিব, মেম্বাৰ্ছৰ নাম আহিব, ফটো আহিব। ইয়াতো কাষত এনেকৈ যি আঁচ দেখিব, এই আঁচডাল থকা মানে মেম্বাৰ্ছগৰাকীৰ ডাটা ইয়াত ভৰোৱা নাই। তাৰমানে যেতিয়া ডাটা ভৰাব তেতিয়া এই আঁচডাল হালধীয়া হৈ যাব। এতিয়া KYC দিব লাগিব। চাওক এইখিনি ইয়াত ক্লিক টু এড। এতিয়া আপুনি যদি ইয়াত ৰাজকুমাৰী বুলি ওলাইছে, এওঁ যদি সম্পূৰ্ণ তথ্যখিনি ভৰাব খোজে তেতিয়াহ'লে আপোনালোকে এই ক্লিক টু এডত ক্লিক কৰিব লাগিব। ঠিক একেদৰে প্ৰতিগৰাকী সদস্যাৰ নামৰ এগেইনষ্টত এটা আইকন থাকিব, আৰু তাত আপোনালোকে ক্লিক কৰি তেওঁৰ সবিশেষ তথ্যখিনি এনেকৈ ভৰাব পাৰিব। এতিয়া আপোনালোকে ক্লিক কৰিব। ক্লিক কৰিলে চাওক এনেকৈ দুগৰাকী সদস্যাৰ নামত ক্লিক কৰিছে, তেওঁৰ তথ্য ভৰাবৰ বাবে এইটো পেজ আহিব। ইয়াত এতিয়া ৰাজকুমাৰী প্ৰথমটো দেখিছে আপোনালোকে গ্ৰীণ কালাৰ, ইয়াত সেইখিনি ডাটা থাকিব যিখিনি ডাটা ইতিমধ্যে আপোনালোকলৈ ব্লকৰ ফালৰ পৰা পঠিয়াইছে। নেক্সট টাইপ হিয়েৰ, ইয়াত আপোনালোকে টাইপ কৰিব লাগিব যিগৰাকী মেম্বাৰ্ছ হয় তেওঁৰ সবিশেষ তথ্যখিনি এয়া টাইপ কৰিব লাগিব। ঠিক তেনেকৈ আপোনালোকে SHG সবিশেষ তথ্যখিনি ভৰাব লাগিব ষ্টেপ বাই ষ্টেপ। আমি যিকেইটা SHG ইয়াত দেখিছোঁ চাওক, এতিয়া ইয়াত আৰু কেইবাটাও SHG আছে, ধৰি লওক কল্পনা মহিলা SHG। ইয়াত এতিয়া 11গৰাকী সদস্যা আছে, সেই 11গৰাকী সদস্যাৰ আপুনি সবিশেষ তথ্যখিনি ভৰাব লাগিব। প্ৰথম অৱস্থাত আপোনালোকে এনেকৈ প্ৰফাইলখিনি এণ্ট্ৰি কৰিব লাগিব। আজি ভিডিঅ'টোত আমি আপোনালোকক কেনেকৈ সদস্যাসকলৰ প্ৰফাইল এণ্ট্ৰি কৰিব সেই সম্পৰ্কে দেখুৱাইছোঁ, কিন্তু এইখিনিতে আপোনালোকক এটা কথা কওঁ যে এই লোকছ এপত আচলতে ডাইৰেক্টলি কামখিনি কৰিব পাৰে সেইসকলে যিসকলৰ কোড নাম্বাৰ আছে। যিহেতু মই কোনো SHGৰ লগত জড়িত নহয়, মোৰ কোনো কোড নাম্বাৰ নাই, গতিকে লোকছ এপটোত মই সোমাই পেলাই কামটো কৰিব নোৱাৰোঁ। গতিকে আপোনালোকক মই এটা আভাস দিবলৈহে চেষ্টা কৰিছোঁ। আজি ভিডিঅ'টোত মই আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।